এশ বছৰ নহয় দুশ বছৰলৈ বিজেপিক বাংলাদেশী মিয়াৰ ভোট নালাগে। ওদালগুৰি ভেৰগাঁৱত মন্ত্ৰী পীযুষ হাজৰিকা। অহা 2024ৰ লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি দেশৰ ৰাজনৈতিক দলসমূহে আৰম্ভ কৰিছে কুচকাৱাজ। ব্যতিক্ৰম নহয় ভাৰতীয় জনতা পাৰ্টি। ভিন্ন প্ৰান্তৰ সমান্তৰ বাবে আজি শনিবাৰ দিনাখন ওদালগুৰি জিলাৰ নৱগঠিত 45 নং ভেৰগাঁও বিধানসভা সমষ্টিটো বিজেপিৰ বিশাল জনসভা অনুষ্ঠিত হয়। সভাত উপস্থিত থাকে মঙ্গলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতা, ওদালগুৰি জিলা বিজেপিৰ সভাপতি সুনীল কুমাৰ বসুমতাৰী, পাৰিষদ ভৱেন্দ্ৰ বৰুৱাৰ লগতে দলৰ বিভিন্ন নেতা পালি নেতাসকলৰ লগতে সহস্ৰাধিক ৰাইজ অংশগ্ৰহণ কৰে। আৰু উক্ত সভাত ৰাজ্য চৰকাৰৰ চল সম্পদ মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত থাকি দুৰ্দান্ত ভাষণেৰে ৰাইজক মোহিত কৰাৰ লগতে দলৰ কৰ্মীসকলক কেতবোৰ দিহা পৰামৰ্শ আগবঢ়ায়। আৰু আহি থকা 2024ৰ লোকসভা নিৰ্বাচনত দৰং ওদালগুৰি সমষ্টিত বিজেপিক ভোট দিবলৈ আহ্বান জনায় মন্ত্ৰীগৰাকীয়ে। আনহাতে মন্ত্ৰীগৰাকীয়ে মিয়াৰ ভোট প্ৰসংগত এশ বছৰ নহয় অহা দুশ বছৰলৈ আমাৰ বিজেপি দলক বাংলাদেশী মিয়াৰ ভোট নালাগে, আমি তেনেকৈ জয়লাভ কৰি আছো, আমাক অসমীয়া মানুহৰ ভোট লাগে আৰু তাৰ কাৰণে আমি দিনে ৰাতিয়ে কাম কৰিবলৈ সাজু, যাৰ ভৰিত ধৰিবলৈ সাজু বুলি সাংবাদিকৰ আগত ব্যক্ত কৰে। এইটো হয় কথাটোতো হয় নোহোৱা নহয়, গতিকে তেওঁলোকে এনেকৈ আমাক উপহাস কৰে, বদৰুদ্দিন আজমল বা তেওঁলোকে আমাক এনেকৈ উপহাস কৰে যে আমি যোগ্য মানুহ নহয়, সেই কথাবিলাক আমাৰ মগজু সোমাব লাগে। সেইটো কথাটো নোহোৱা নহয় মোক, আমি গুৱাহাটীত ঈদৰ সময়ত দেখা পাওঁ গুৱাহাটীত অৱস্থা বেয়া হৈ যায়, আমাৰ অসমীয়া ল'ৰাবিলাক ওলাই আহক কাম কৰিবলৈকে, আৰু তেওঁলোকে আমাক যে এনেকৈ তুচ্ছ তাচ্ছিল্য কৰে তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিব লাগে, কাম কৰি কৰিব লাগে, গালি পাৰি তেওঁলোকক ব্যৱহাৰ কৰি নহয় কাম কৰি, কাম কিন্তু তেওঁলোকে আমাৰ হাতৰ পৰা লৈ গুচি গ'ল, সেইটো একেবাৰে সঁচা কথা। আমি অসমীয়া ল'ৰাই, অসমীয়া মানুহে আমি কিছুমান কাম নকৰোঁ, গতিকে তাৰ কাৰণে আমাৰ এইটো সমস্যা হৈছে, যিটো কাৰণে বদৰুদ্দিন আজমলে আমাক এনেকৈ তুচ্ছ তাচ্ছিল্য কৰিবলৈ দুঃসাহস কৰে। কিন্তু আমি যদি তেওঁলোকক এই আমাৰ যিখিনি কাম এই কামখিনি যদি আমি কৰি লওঁ, তেওঁলোকে আমাক তুচ্ছ তাচ্ছিল্য কৰিব নোৱাৰে, গতিকে অসমীয়া যুৱক যুৱতীক ওলাই আহিবলৈ কাম কৰিবলৈকে মই অনুৰোধ জনাইছোঁ। নালাগে নহয় নালাগে এইটো জুকি আছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াটো সদায় কৈ আছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছে যে বাংলাদেশীৰ ভোট আমাক নালাগে, তেনেকৈওতো আমাক আমি জিকি আছোঁ, অসমৰ ৰাইজে আমাক জিকাই আছে, গতিকে তেওঁলোকে এশ বছৰ নহয় দুশ বছৰো নালাগে, দুশ বছৰো আমাক নালাগে, অসমীয়া মানুহৰ ভোট আমাক লাগে, যাৰ কাৰণে দিনে ৰাতি আমি কাম কৰিবলৈকে সাজু আছোঁ, যাৰ ভৰিত ধৰিবলৈকে সাজি আছোঁ, যাৰ কাৰণে সৰ্বস্ব ত্যাগ কৰিবলৈকে সাজু আছোঁ, তেওঁলোকৰ ভোট এশ বছৰ নালাগে, দুশ বছৰটো অসমীয়া মানুহক নালাগে, অসমীয়া যুৱকক, অসমীয়া পাহোৱাল ডেকাক নালাগে। মই এতিয়ালৈকে আমাৰতো ইউ পি পি এলৰ লগতে মিত্ৰতা আছে, মই দলৰ সাধাৰণ কাৰ্যকৰ্তা ইমান নাজানো, গতিকে দলৰ আমাৰ জ্যেষ্ঠসকলে যি সিদ্ধান্ত লয় কাৰ্যকৰ্তা আমি মানি লওঁ, মোৰ ব্যক্তি যদি দলে যদি কৈ দিয়ে কেতিয়াবা মই নাজানো, মোৰ কথাটো মই ক্লিয়াৰলি কৈছোঁ, পীযুষ হাজৰিকা এজন দলৰ সাধাৰণ কাৰ্যকৰ্তা, মই মন্ত্ৰী হয় কিন্তু দলত মই সাধাৰণ কাৰ্যকৰ্তা, একেবাৰে সাধাৰণ, দলৰ শীৰ্ষ নেতৃত্বই সিদ্ধান্ত লয়, সিদ্ধান্ত যিয়ে নলওক কাৰ্যকৰ্তাই মানি লয়, কাৰ্যকৰ্তাই আদৰণি জনায়, যি সিদ্ধান্ত নলওক আমি মানি লওঁ। তেখেতে আহিব নোৱাৰে কিন্তু তেখেতৰ আপোনালোকৰ প্ৰতি দায়িত্ব সদায় আছে, সদায় থাকিব, আৰু তেখেতৰ বাবে আমি কাম কৰিম। আজি বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াক মই ফোন কৰি কৈছোঁ যে ছাৰ আপোনাৰ সমষ্টিলৈকে যাম, আপুনিতো যাব নোৱাৰে, আপোনাৰ হৈ যিমান কৰিব লগা আছে আমি কাম কৰিম, মুঠৰ ওপৰত আপোনাৰ সমষ্টিৰ ৰাইজক সহায় কৰিম, বিপদত পৰিবলৈ নিদিওঁ, গতিকে ৰাইজ আমি আপোনালোকৰ লগত আছোঁ, আপোনালোক সদায় আমাৰ লগত আছে, মিছা মিছা কথা ক'বলৈ কিছুমান দল আহিব, বি পি এফে ক'ৰবাত মাংস বা গাহৰি খুৱাবলৈকে আহে, আহে নে নাহে, মিছা কথা ক'বলৈকে আহে, কিন্তু মিছা কথা ক'লে কাম নহ'ব, ইয়াত যেনেকৈ কাম কৰিছে প্ৰমোদ বড়ো ডাঙৰীয়াই আৰু আমাৰ বিজেপিৰ পৰিষদে, এই বিজেপিৰ পৰিষদ আৰু প্ৰমোদ বড়ো পৰিষদে আৰু কাম কৰিব আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ।